Hello everyone, Namaskar. Mur channel ke apnalo hokoluke moi nimontron janaisu. Aru aji moi banam koldilor chatni. Etu ese mai eta koldil loisu. Aru erikse apnaluke moi koldil tu moi selwai loisu. Enedore moi selwaisu. Jetia loke apnar koldilor pora enekua thari edal je ulai hei thari dal jetia loke nulai no tetia loke apnaluke koldilor bakoli tu selwai thakibo. Aru moi baki process kin dekhi asu etia. Chatni dibo karone moi loisu ya apnar ke futa man nohoru. মই আপোনাৰ ডাঙৰ পিয়াজৰ আধা ফাল পিয়াজ লৈছো আৰু এয়া লৈছো মই বগা বেহৰ এসামুস আৰু মই লৈছো এটুকৰ আদা মই লৈছো এয়া মই জলকিয়া মই আ ফিৰিঙি জলকিয়া লৈছো ৰঙা মানে পকিছে আৰু এয়া কেছা জলকিয়া দুটামান আৰু মই এটা হৰু সাই মই ভুজ জলকিয়া লৈছো আৰু তাৰ পিছত মই আপোনাৰ কলফুলটো এনেদৰে মই গেছতে পুৰি লৈছো মই গুটে কলফুলটো মই গেছতে পুৰি লম আৰু এয়া দেখিছে মোৰ কলফুলটো পুৰা হৈ গৈছে এটা মই কলফুলটো মই মোৰ পুৰা হৈ গৈছে এটা মই এটো ৰাখি দিছো সাইডত লহাৰ কৰাহিটো মোৰ গৰম হোৱা মই ইয়াতে ঢালি দিছো পিয়াজখিনি পিয়াজখিনি মই অল সময়ৰ কাৰণে মই লৰাই লম যাতে এইখিনি ঢিলা হয় পিছত মোৰ ইজি হৈ যাব অল সময়ৰ কাৰণে মই এটো লৰাই লৈছো কৰাহিটো অলপ লৰাই এয়া দেখিছে পিয়াজখিনি মোৰ সফট হৈ গৈছে আৰু এতিয়া এইখিনি মোৰ পিছুতে সুবিধা হ'ব আৰু এনেদৰে মই পাতা লৈছো আপোনাৰ কলডিলটো কলডিলৰ মই গোটেইখিনি বাকলি মই এৰুৱাই দিয়া নাই মই আপনার পুরার পিছত নহলে আর স্মোকি ফ্লেভারটা গুছি যাব আর তারপর লইছো মই আপনার কেটামান জলকিয়া আপনার যে দেখাইছিল এয়া লইছো মই নহরু এয়া লইছো মই পিয়াজ এয়া লইছো মই আদা এয়া লইছো মই বেহর এটা মই ইয়াতে নিমক সিমক মই একো এড নকরো এখিনি মই ফার্স্ট মই পিছিলাম আর এয়া দেখিছে আপনার এনেদরে মই পতা এখন গুটেখিনি মই পিছি লইছো মোর পিছা হৈ গল দেখিছে মই পুনৰ মই গেছত আপোনাৰ মই লোহাৰ কৰাহী এটা মই বহাইছোঁ এইটো এতিয়া মই গৰম হ'বলৈ এৰি দিম আৰু গৰম হোৱাত মই ইয়াতে অলপমান মিঠাতেল অলপ ঢালি দিম কেৰাহীটো গৰম হোৱাত মই ইয়াতে অলপ মিঠাতেল ঢালি দিছোঁ দেখিছে তেলৰ পৰা ধোঁৱা এৰা ষ্টাৰ্টিং কৰি দিছে এতিয়া মই ইয়াতে ঢালি দিম চাটনিখিনি এইদৰে মই চাটনিখিনি ঢালি দিয়াৰ পিছত ইয়াতে মই অলপমান নিমখ এড কৰি দিম যিহেতু মই নিমখ একেবাৰে দিয়া নাছিলোঁ জোখমতে আপুনি নিমখখিনি আপুনি দি ল'ব তাৰপিছত মই আপোনাৰ অলপমান হালধি এড কৰি দিম কালাৰৰ কাৰণে এতিয়া মই লৰাই দিম তো গেছৰ ফ্লেম মই আপোনাৰ ল' ৰাখিছোঁ আপোনালোকেও ৰাখিব নহ'লে চাটনিখিনি জ্বলি যাব আৰু এনেদৰে মই এতিয়া চাটনিখিনি মই আপোনাৰ 5 মিনিটলৈকে মই লৰাই থাকিম যাতে ইয়াৰে কেঁচা নহৰু কেঁচা পিঁয়াজৰ কেঁচা কেঁচা স্মেলটো গুচি যায় এনেদৰে মোৰ ৰেডি হৈ গ'ল আপোনাৰ কলডিলৰ চাটনি ইয়াৰ কালাৰ চাই পেলাই আপোনালোকে নাভাবিব যে ইয়াৰ একেবাৰে টেষ্ট নাই বুলি যেনেকুৱা ইয়াৰ কালাৰ ডেমো হ'ব পাৰে ইয়াৰ টেষ্ট বহুত বেছি ইয়াৰ দেখিছে আপোনালোকে সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে মোৰ কলডিলৰ চাটনিখিনি আৰু ইয়াৰে ফ্লেভাৰ আপোনালোকক পোৰা মাছৰ লগত তুলনা কৰিব পাৰি পোৰা মাছতকৈ খাবলৈ বেছি ভাল হয় বেছি সোৱাদ হয় যোনে যোনে খাই বেছি তেওঁলোকে জানে তো আৰু আপোনালোকে যদি জীৱনত কেতিয়াও যদি কলডিলৰ চাটনি যদি এক্সপিৰিয়েঞ্চ কৰা নাই তেনেহ'লে প্লিজ খাই চাব এবাৰ হ'লেও জীৱনত আৰু এয়াই মোৰ ক'বলগীয়া আছিলে ইয়াৰে ফ্লেভাৰ আপোনাৰ পোৰা মাছৰ পিটিকাৰ নিচিনা হয় তাতকৈও বেছিকৈ ভাল লাগে আৰু মই এতিয়া ৰবলৈ পৰা নাই যিহেতু মোৰ বহুতেই ভাল লাগে সেইকাৰণে মই অলপমান মই খাই চাম Thank you all for watching my videos.